খবৰ ধুবুৰীৰ ড্ৰাগছৰ খবৰ দুজনক আটক কৰা হৈছে অভিযানত বৃহৎ পৰিমাণৰ ব্ৰাউন সুগাৰ নিচাজাতীয় টেবলেট কাফ সিৰাপ জব্দ কৰা হৈছে ধৃত দুই ড্ৰাগছ সৰবৰাহকাৰী আমজাদ আলী আৰু সালাম হক ধুবুৰীৰ ঝগৰাৰ পৰা চলিছিল ড্ৰাগছ বিৰোধী অভিযান চি আৰ পি এফ আৰু ধুবুৰী আৰক্ষীয়ে চলাইছিল যৌথ অভিযান আমিল আলী নামৰ লোকজনৰ ঘৰত চলিছিল এই অভিযান ধৃত দুয়োকে ধুবুৰী আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে এয়া খবৰ আহিছে বৰপেটাৰ পিছত ধুবুৰীৰ পৰা ড্ৰাগছসহ দুজনক আটক কৰা হৈছে কালিও আমি অনুৰূপ দৃশ্য দেখুৱাইছিলোঁ ড্ৰাগছ এতিয়া বহু পৰিমাণে পোৱা গৈছে বোকাজানতো জব্দ হৈছিল ড্ৰাগছ ধুবুৰীটো নিশা ড্ৰাগছসহ দুজনক আটক কৰাৰ খবৰ আহিছে বৃহৎ পৰিমাণৰ ব্ৰাউন চুগাৰ নিচাজাতীয় টেবলেট কাফ চিৰাপ জব্দ হৈছে ধৃত দুই ড্ৰাগছ সৰবৰাহকাৰী আমজাদ আলী আৰু সালাম হক ঝগড়ার পাৰত চলিছিল ড্ৰাগছ বিৰোধী অভিযান চি আৰ পি এফ আৰু ধুবুৰী আৰক্ষীয়ে চলাইছিল অভিযান আমিল আলী নামৰ লোকজনৰ ঘৰত চলিছিল অভিযান আৰু এতিয়া দুয়োকে সোধা পোছা অব্যাহত ৰাখিছে ধুবুৰী আৰক্ষীয়ে